নমস্কাৰ হেল্ল' এভৰিৱান আজি 14 নৱেম্বৰ আজি পণ্ডিত জৱাহৰলাল নেহৰু যিহেতু জন্মদিন তো তেওঁৰ জন্মদিনটো প্ৰতি বছৰে ভাৰত চৰকাৰে যিহেতুকে চিলড্ৰেন ডে হিচাপে পালন কৰে তো সেই উপলক্ষে আমি আমাৰ SM টিউটৰিয়েল হোমৰ তৰফৰ পৰাও এইবেলি কিদৰে চিলড্ৰেন ডে পাতিছিলোঁ তো সেই বিষয়ে তোমালোকক কিছু আভাস দিবলৈ ওলাইছোঁ আহা তেতিয়াহ'লে আমি চাওঁ আহা দে ভালদৰে অলপ লগাই দি দে নাচা ভালকে দে Hi there. Love ya, happy children day. दे भालके बोल happy children day. Buscando misaje de la Natalia. আমাৰ বিলনী বাইদেউ দুজনী বিলনী দাদা নাই যোৱা নাই লিপস্টিক লগাইছে দে গোটেইটা এপিনে চাই দে জলাইনটো ওলাই দিলো জলাইনটো তুলি চাই দে চাই দিয়া Lord Abban happy children day. Thank you sir. Alore bagi pon mari di sara. Thank you. খাই থাকিলে মিঠাই খোৱাবা 5 সেকেন্ডে মিঠাই পাব সারো ভালকে মিঠাই
দি দিয়ে প্ৰথমখিনি কি চাও মই চাও ভাল লাগিছে ভালকে বলবি দে ভিডিঅ' চনেটো অঁ ছাৰ ৰেডি গোটেই আসলে দে কবি ফটো মারে রে চবেই বেশি দিন ভালকে বলবি দে বাস বেশি দিন ভালকে বলবি সালমা বেশি দিন ভালকে বলবি দে বেশি দিন কুরবান বেশি দিন থেংক ইউ ছাৰ দে